অসমৰ ৰাজনীতিৰ ৰেমালৰ ৰূপ লৈছে এখন পত্ৰই। অগপৰ নেতাৰ বিস্ফোৰক পত্ৰক লৈ চৰম অস্বস্তিত বিজেপি। শাহবাগিচাৰ ভোট ক্ৰয়ৰ তথ্যক লৈ ধুমুহা ৰাজনীতি। যোৰহাট লোকসভা সমষ্টি সন্দৰ্ভত অগপৰ দুই সমষ্টি আহ্বায়কে দিয়া পত্ৰই এতিয়া ধুমুহাৰ ৰূপ লৈছে ৰাজ্যৰ ৰাজনীতিত। অগপৰ বিজেপিৰ মিত্ৰতাৰ প্ৰকৃত স্বৰূপ, বিজেপিৰ আভ্যন্তৰীণ সংঘাতৰ লগতে এই পত্ৰখনত উল্লেখ কৰা হৈছে শাহবাগিচাৰ ভোট ক্ৰয় কৰিবলৈ মিত্ৰজোঁটে লোৱা কৌশলাদি। বাগিচাৰ ভোটৰ বাবে ধন খৰচ সন্দৰ্ভত প্ৰতিবেদনত উল্লেখ থকা কথাৰ উত্তৰ দিবলৈ অগপৰ বিজেপিৰ ওচৰত দাবী জনাইছে কংগ্ৰেছে। বিজেপি AGPয়ে ইলেকশ্যনত অসমৰ মানুহক, চাহবাগিচাৰ মানুহক কি বুলি ভাবে, সেই কথাটো অতি বিতংভাৱে চিঠিখনত প্ৰকাশ পাইছে। সেইটোৱে অতি চিন্তাৰ বিষয় যে 10 বছৰ শাসনত থাকি অসমীয়া জাতি মাতি ভেটি ৰক্ষা কৰিম বুলি কৈ ইলেকশ্যনত যদি বিজেপিয়ে ভোট কিনিবৰ কাৰণে পইচা খৰচ কৰিছে, প্ৰথম কথাটো আহিব ইমান পইচা বিজেপিয়ে ক'ৰ পৰা পাইছে, আৰু দ্বিতীয় কথাটো বিজেপিয়ে অসমৰ নাগৰিকসকলক, অসমৰ চাহ বাগানৰ শ্ৰমিকসকলক কি বুলি ভাবে। প্ৰদেশ কংগ্ৰেছৰ সভাপতিজনে লগতে ক'লে প্ৰতিবেদনখনত থকা আনবোৰ প্ৰসংগত ক'বলগীয়া একো নাই, সেইবোৰ তেওঁলোকৰ আভ্যন্তৰীণ বিষয়, কিন্তু চাহবাগিচাৰ লোকক কৰা অপমানৰ তেওঁলোকে উত্তৰ দিব লাগিব। বাগানৰ ভোট কিনিবলৈ দিয়া পইচা গৈ পালে নাই, এইটো মোৰ কাৰণে ডাঙৰ কথা নহয়। কিন্তু বিজেপিয়ে যে ভোট কিনিবৰ কাৰণে যে ৰাজনীতি কৰে, ভোটাৰক তেওঁলোকে যে এটা পণ্য সামগ্ৰী বুলি ভবাৰ যিটো মানসিকতা, এইটো অত্যন্ত ৰাজ্যখনৰ কাৰণে বেদনাদায়ক বাৰ্তা। অগপৰ প্ৰতিবেদনখনত থকা চাহবাগিচাৰ ভোট ক্ৰয় সন্দৰ্ভত লগে লগে প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে বিজেপিৰ ৰাজ্যিক সভাপতিয়ে। ইলেকশ্যনৰ ধনৰ কথাটো ইয়াত কোৱা নহয় দেই, কি ধন, আমিতো ধন দিয়া নাই। তাতে কৈছে যে চাহবাগিচাৰ ভোট পাবৰ কাৰণে চাহবাগিচাৰ লোকক পইচা দিছে বিজেপিয়ে। নাই দিয়া পইচা, কোনে কৈছে পইচা দিয়া, ক'ত পইচা দি বিজেপি ভোট লয় নেকি। লগতে ভৱেশ কলিতাই স্পষ্ট কৰি দিলে এই প্ৰতিবেদনখনৰ বিষয়ে তেওঁ কোনো কথা নাজানে আৰু অগপৰ পৰা তেওঁলোকে কোনো প্ৰতিবেদন বিচৰা নাই। আমি আমাৰ ৰিপৰ্টৰ ওপৰতে আমি বেছ কৰিম, আৰু আমি মিত্ৰগোষ্ঠী হিচাপে তেওঁলোকৰ আমি কোনো প্ৰতিবেদন বিচৰা নাই। দুই বিধায়কৰ পত্ৰক লৈ চৰম অস্বস্তিত পৰা অগপৰ বৃহস্পতিবাৰে ক'লে এনে কোনো পত্ৰ দলে এই পৰ্যন্ত লাভ কৰা নাই, পত্ৰখন ভুৱা নে আচল সেই কথাও তেওঁলোকে নাজানে। এই সন্দৰ্ভত এক তদন্তৰ প্ৰয়োজনীয়তাৰ কথাও ক'লে দলৰ সাধাৰণ সম্পাদক ৰমেন্দ্ৰ নাৰায়ণ কলিতাই। এতিয়া মই শেহতীয়াভাৱে গম পোৱা মতে কিন্তু এনেকুৱা চিঠি কিন্তু আমাৰ দললৈকে অহা নাই। নহয় নিশ্চয়, যদি আমি আমাৰ দলত যদি আমাৰ সেই চিঠি পোৱা নাই তেতিয়াহ'লে সেই চিঠিখন কেনেকৈ ওলাল আমি নাজানো। আৰু এইটো কথা আমি ভৱেন ভৰালী বিধায়কে যদি দিছে, গতিকে তেওঁৰ পৰা কথাটো জানিব লাগিব যে তেনেকুৱা ধৰণৰ চিঠি কিবা তেওঁ পঠিয়াইছিল নেকি। ইয়াৰ বিপৰীতে পত্ৰখন প্ৰেৰণ কৰা অন্যতম আহ্বায়ক বিধায়ক প্ৰদীপ হাজৰিকাই ক'লে শিৱসাগৰত প্ৰতিটো সমষ্টিৰ দলীয় কৰ্মীক লৈ কৰা পৰ্যালোচনা সভাৰ ভিত্তিত এই প্ৰতিবেদন প্ৰস্তুত কৰা হৈছিল। আমি তাত যিটো ফাইণ্ডিং হ'ল, এই ফাইণ্ডিংটো ঠিক কৰি পেলাই সেইটো আমি আমাৰ চেণ্ট্ৰেল কমিটিলৈ পঠাই দিছোঁ। এতিয়া সেই কথাটো কেনেকৈ পেপাৰত আহিলে, কি ধৰণে আহিলে, কোনে ক'লে, সেইটোতো আৰু এটা জাষ্ট এটা মানে পৰ্যালোচনা, এটা মানে এটা এনালাইচিছ, এটা এইটো চব পাৰ্টিতে হয়। এইটো বিধায়ক প্ৰদীপ হাজৰিকাই লগতে স্পষ্ট কৰি দিলে অগপৰ বিজেপিৰ মিত্ৰতা নেতা পৰ্যায়ত যিমান দৃঢ় তৃণমূল পৰ্যায়ত সিমান দৃঢ় নহয়। ফ্ৰেণ্ডশ্বিপটো কি আছে, ফ্ৰেণ্ডশ্বিপটো আচলতে ইমান গাঢ় বুলি যিটো কয়, গাঢ়ৰ ফ্ৰেণ্ডশ্বিপটো এতিয়ালৈকে মই ভাবোঁ যে আমি ল'ব পৰা নাই বিজেপিৰ লগত। বিজেপিৰ লগত সেইটোত মানে দুয়োটা পাৰ্টিয়ে আৰু অলপমান ৱৰ্ক কৰিব লাগিব। ব্যুৰো ৰিপৰ্ট, UI 365।